তো আজি আমি আলোচনা কৰিম ইতিমধ্যে হৈ যোৱা আমাৰ দ্বিতীয় আভ্যন্তৰীণ পৰীক্ষা সাধাৰণ গণিত আছিলে ষষ্ঠ শ্ৰেণীৰ ক্লাছ ছিক্সৰ আনন্দৰাম বৰুৱা একাডেমী প্ৰকাশনৰ অসমীয়া মাধ্যমৰ যিটো গণিত আছিলে তো ইতিমধ্যে তোমালোকৰ পৰীক্ষাটো হৈ গ'ল তো আশা কৰোঁ পৰীক্ষা ভালে হৈছে তো তুমি স্ক্ৰীণত দেখাই পাই আছা এইটোৱে আমাৰ কুৱেশ্যনছ আছিল নহয় জানো তো এই কুৱেশ্যনছ মতে আমাৰ ইয়াত কি কি উত্তৰ তুমি কৰি আহিলা আৰু সেইমতে উত্তৰকেইটা ঠিক হ'ল না নাই যিহেতু বহি দিওঁতে আৰু কেইদিনমান সময় আছে তো তুমি চাই লোৱা যদি তুমি কোনোবাটো অংক এৰি থৈ আহিছা তেতিয়াহ'লে এইটো কেনেকুৱা ধৰণৰ হ'ব লাগিছিল তো আজি আমি সেইবিলাক আলোচনা কৰিম তাৰ আগতে তুমি ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা যাতে তোমাৰ লগৰীয়াবিলাকো তেওঁৰ এক্সামৰ কিমানখিনি ভাল হ'ল বেয়া হ'ল নিজে যাতে চাব পাৰে তো আহা আমি চাওঁ কুৱেশ্যনছ নম্বৰ ওৱানত দিয়া আছে চোৱা যে চমু উত্তৰ দিয়া তো তোমাৰ ইয়াত চমুকে উত্তৰ দিব দিছে এক নম্বৰ কুৱেশ্যনছত সুধিছে চতুৰ্ভুজৰ চাৰিওটা কোণৰ মাপৰ যোগফল কিমান চতুৰ্ভুজ এটাৰ চাৰিওটা কোণ যদি যোগ কৰা যায় ইয়াত এইটো এটা চতুৰ্ভুজ এই এইটো ধৰা এ কোণ এইটো বি এইটো চি এইটো ডি এই চাৰিওটা কোণ যোগ কৰিলে তুমি কিমান পাবা তিনিশ ষাঠি ডিগ্ৰী পাবা এইটো আমি ক্লাছত শিকিছিলোঁ নহয় জানো ঠিক তেনেকুৱা দুই নম্বৰটো দিয়া আছে চোৱা ফৰ্টিন এক্স চৈধ্য আৰু এক্সৰ মাজত পূৰণ হৈ আছে মাইনাছ ন ৱাইৰ ন গুণ ইয়াত আছে এক্সৰ চৈধ্য গুণৰ পৰা বাদ দিব লাগে ৱাইৰ ন গুণ কিন্তু ই এটা ৰাশি হয় দ্বিপদ ৰাশি এতেকে ৰাশিটোত ৱাইৰ সাংখ্যিক সহগ কি অৰ্থাৎ ৱাইৰ লগত কি সংখ্যা আছে ইয়াত ন আছে গতিকে ইয়াৰ এনচাৰ হ'ব ন আৰু তোমাৰ এনচাৰতো নয়ে লিখিছা চাগে এইবাৰ নাম্বাৰ থ্ৰী এটা চতুৰ্ভুজৰ কৰ্ণৰ সংখ্যা কিমান ধৰা এইটো এটা চতুৰ্ভুজ এতিয়া ইয়াত তুমি কৰ্ণ খুব বেছি এই এটা আৰু এই এটা এই দুটাই কৰ্ণ তুমি ইয়াত অংকন কৰিব পাৰিবা ইয়াত চাই বেছি কৰ্ণ ইয়াত অংকন কৰিব পৰা সম্ভৱ নেকি নিশ্চয় সম্ভৱ নহয় গতিকে যিহেতু এটা চতুৰ্ভুজৰ কৰ্ণৰ সংখ্যা ইয়াত থ্ৰী ছিক্সটি লিখা আছে তো ইয়াত মিষ্টেক হৈছে তো নহয় তো তুমি ইয়াত এনচাৰত দুই বুলি লিখি দিবা যে আমি এটা চতুৰ্ভুজত দুটা কৰ্ণ অংকন কৰিব পাৰি এবাৰ নাম্বাৰ ফ'ৰত দিয়া আছে ফাইভ অনুপাত ইলেভেন অৰ্থাৎ পাঁচ অনুপাত এঘাৰৰ বিপৰীত অনুপাত কি অৰ্থাৎ বিপৰীত অনুপাত য'ত নেকি আমাৰ এ ইজ টু বি ইকুৱেল টু বি ইজ টু এ একবাৰ যিটো পূৰ্ব পদ থাকিব সেইটো একবাৰ উত্তৰ পদ হ'ব আৰু উত্তৰ পদটো পূৰ্ব পদ হ'ব তেতিয়াহ'লে তাক বিপৰীত অনুপাত বোলে গতিকে ইয়াত আছে ফাইভ ইজ টু ইলেভেন তো ইয়াৰ বিপৰীত অনুপাত তুমি কি লিখিবা ইলেভেন ইজ টু ফাইভ লিখিবা চ' এইটো আছিল ইয়াৰ এনচাৰ নাম্বাৰ ফাইভ ত্ৰিভুজৰ বহিকোণ তিনিটাৰ মাপৰ সমষ্টি কিমান যে সুধিছে তোমাৰ ত্ৰিভুজ এটাৰ তিনিটা বহিকোণ অৰ্থাৎ এইটো এটা ত্ৰিভুজ এতেকে ইয়াৰ বাহিৰৰ কোণ আমি ইয়াত ড্ৰ কৰিম এতেকে চোৱা এই কোণটো আৰু এই কোণটো এই তিনিওটা কোণ যদি তুমি যোগ কৰা তেনেহ'লে থ্ৰী হাণ্ড্ৰেড ছিক্সটি ডিগ্ৰী এংগেল তুমি পাই যাবা নেক্সট এটা দ্বিপদ ৰাশিৰ উদাহৰণ দিয়া চ' দ্বিপদ ৰাশিৰ উদাহৰণ আমাক ইয়াত এটা দিয়াই দিছে তুমি এইটো লিখি দিব পাৰা নাইবা তোমাৰ ইচ্ছা অনুযায়ী তোমাৰ যিটো ভাল লাগে সেইটো তুমি দিব পাৰিবা কিন্তু তাত মাত্ৰ দুটাই পদ থাকিব লাগিব নাম্বাৰ ছেভেন যদি এক্স ইকুৱেল ফ'ৰ হয় মানে যদি এক্সৰ মান চাৰি দিয়া হয় তেনেহ'লে নাইন এক্সৰ মান কিমান হ'ব এতিয়া চোৱা ইয়াত নাইন আৰু এক্স কি হৈ আছে পূৰণ হৈ আছে দুটাৰ মাজত ইকুৱেল নাইন ইনটু এক্সৰ পৰিৱৰ্তে তুমি চাৰি বহাই দিয়া ইকুৱেল কিমান পাবা চাৰি ন কোণ ছয়ত্ৰিছ অৰ্থাৎ নাইন এক্সৰ মান কিমান হ'ব থাৰ্টি ছিক্স হ'ব এইবাৰ নাম্বাৰ এইটত সুধিছে এইট মাইনাছ ফ'ৰ এক্স প্লাছ এইট এক্স স্কুৱেৰ ৰাশিটোত মুঠ পদৰ সংখ্যা কিমান তো তুমি গণি চোৱা এক দুই তিনিটা পদ আছে গতিকে ৰাশিটোত পদৰ সংখ্যা হ'ব আমাৰ তিনি নাম্বাৰ নাইন ত্ৰাইছে ফ'ৰ এ স্কুৱেৰ ফাইভ এ কিউব পদবোৰ সদৃশ নে অসদৃশ এতিয়া চোৱা ইয়াত পদবিলাক সদৃশ ইহঁতৰ চলক যিকেইটা চলক আছে এই চলককেইটা কিন্তু একে আছে কিন্তু সিহঁতৰ ঘাতবিলাক বেলেগ বেলেগ আছে এতিয়া সদৃশ পদ কাক বোলে যদি কোনো এটা বহুপদৰ বা কোনো পদৰ বা কেইবাটাও পদৰ যদি চলক একেই থাকে চলকবিলাক যদি একেই থাকে আৰু সিহঁতৰ ঘাত যিটো ঘাত বুলি কোৱা হয় আমি স্কুৱাৰ কিউব
কিউব টু দা পাওয়ার যে যে সংখ্যা ব্যবহার করো, যদি এই গাত বিলাক বেলেগ বেলেগ হয় তেনেহলে পদ কেটা সদৃশ নহয়। আর যদি চলকও একে আছে আর ইহতর ঘাতও একে আছে তেতিয়াহলে পদ বিলাক সদৃশ পদ হয়। কিন্তু ইয়াত যেহেতু ঘাত বিলাক বেলেগ বেলেগ আছে গতিকে পদটো অসদৃশ, গতিকে তুমি অসদৃশ লিখিলে হব। মই রিজনটো মেনশন করে দিছো, কারণ চলক চলকর সূচক বেলেগ বেলেগ আছে। ইয়াত যদিও চলক একে আছে কিন্তু ইহতর ঘাত বিলাক অর্থাৎ সূচক বিলাক ডিফারেন্ট আছে, যার কারণে এটো আমি সদৃশ বুলি কব নোৱাৰি। নম্বর 10, সামন্তরিকর দুটা সন্নিহিত কোণর মাপর যোগফল কিমান? তোমাক ইয়াত কুয়েশনস করেছে যে সামন্তরি, গতিকে সামন্তরি কাক বলে যার বিপরীত দুইজোড়া বাহু কি হয় সমান্তরাল হয়, ধরা এটো সমান্তরাল হব। তেনহলে ইয়াত সামন্তরিকর দুটা সন্নিহিত কোণর যোগফলর সমষ্টি কিমান হব? ইয়ার সন্নিহিত কোণটো কি হব? ই হব। আর ইয়ার সন্নিহিত কোণটো কাই হব? ই হব। গতিকে এই দুটা কোণ যদি আমি যোগ করো তেনহলে আমি কিমান পাম? 180 ডিগ্রি পাম, কারণ ছেদকৰ একেফালে থকা কোণবিলাক অন্তঃকোণ বা একেফালে থকা বহিঃকোণ দুটা সমষ্টি কিমান সদায় কিমান হয়? 180 ডিগ্রি হয়। তো যার কারণে আমি ইয়াত 180 ডিগ্রি লিখিম। তো এই আছিল আমার আজির ক্লাস 6ৰ গণিতৰ 1 নম্বৰৰ 10 মাৰ্কৰ যিকেইটা কুৱেশ্যন আছিল এক এক কৰি সেইকেইটাৰ সমাধান। এবার কুৱেশ্যনছ নম্বৰ 2, তলৰ অনুপাতবোৰৰ কোনবোৰ লঘু অনুপাত আৰু কোনবোৰ গুৰু অনুপাত বাছি উলিওৱা। ইয়াত তোমাক 1, 2, 3, 4 চাৰিটা অনুপাত দিয়া গৈছে। ইয়াৰে ভিতৰত তুমি পৰীক্ষাত এনেকে লিখিবা, দুটা ঘৰ তোমাৰ এনেকুৱা হ'ব, এটাত তুমি লিখিবা ইয়াত লঘু বুলি, লঘু আৰু এটাত বানানটো স্পেলিংটো ভুল হ'ল নেকি, তো ইয়াত লিখিবা তুমি লঘু আৰু এইটোত লিখিবা তুমি গুৰু অনুপাত। এতিয়া চোৱা, 1 নম্বৰটো হ'ব আমাৰ গুৰু অনুপাতৰ ঘৰত, কাৰণ ইয়াৰ যিটো পূৰ্ব পদ আছে উত্তৰ পদতকৈ পূৰ্ব পদটো ডাঙৰ, আৰু যিবিলাক অনুপাতত পূৰ্ব পদতকৈ উত্তৰ পদটো উত্তৰ পদতকৈ পূৰ্ব পদটো ডাঙৰ হয় সেইবিলাক পদক গুৰু অনুপাত বোলে। গতিকে তুমি গুৰু অনুপাতৰ ঘৰত 3:1 লিখি দিয়া। আকৌ চোৱা, ইয়াত পূৰ্ব পদ সৰু হৈ আছে উত্তৰ পদ ডাঙৰ হৈ আছে, তাৰ মানে এইটো কি লঘু অনুপাত, অৰ্থাৎ 4:13, 4:13। তো এইটো লঘু অনুপাতৰ ভিতৰত পৰিব, কাৰণ ইয়াৰ উত্তৰ পদটোৱে পূৰ্ব পদতকৈ বহুত ডাঙৰ, গতিকে তুমি এইটো লঘু অনুপাতৰ ঘৰত লিখি দিবা 17:35। আৰু আছে 9:1, অৰ্থাৎ এইটো গুৰু অনুপাত হ'ব, কাৰণ ইয়াৰ যিটো উত্তৰ পদ আছে উত্তৰ পদতকৈ পূৰ্ব পদটো ডাঙৰ আছে ডেফিনেটলি, চ' এইটো গুৰু অনুপাতৰ ঘৰত পৰিব 9:1। তো এই হৈছে আমাৰ 2 নম্বৰৰ সমাধান। এবাৰ নাম্বাৰ 3 দিয়া আছে পূৰণফল হিচাপে দেখুওৱা। ইয়াত তুমি পূৰণফল হিচাপে দেখুৱাব লাগে, তো ইয়াত আছে y^4, অৰ্থাৎ ইয়াত y কিমানটা পূৰণ হৈ আছে এইটো তুমি ভাঙি দেখুৱাব লাগে। তো আমি ক্লাছত শিকিছিলোঁ ঠিক এনেকে আমি লিখি। ঠিক 2 নম্বৰত দিয়া আছে p^2 আছে, তাৰ মানে পি ইয়াত দুটা আছে, আমি ইয়াৰ পৰা পি দুটা লিখিম পৰীক্ষাত, আৰু ইয়াত আছে কিউব অৰ্থাৎ কিউব 3টা। দেন ইয়োৰ আনচাৰ ইজ ৰাইট। নাও নাম্বাৰ 3, x^2 অৰ্থাৎ x দুটা আছে, y^2 অৰ্থাৎ yও দুটা আছে, আৰু z^3 অৰ্থাৎ z^3টা আছে। তো এই হৈছে আমাৰ 3 নম্বৰ। এইবাৰ 4 নম্বৰত দিয়া আছে চোৱা, সূচকীয় ৰূপত লিখা। আমি ইয়াৰ আগত ভাঙি লিখিছিলোঁ, এইবাৰ একগোট কৰি লিখিব লাগে। তো চোৱা, ইয়াত আছে x দুটা আৰু y আছে 3টা, তেনেহ'লে x^2 y^3 হ'ব, কাৰণ y 3টা আছে। নাম্বাৰ 2, ইয়াত ধ্ৰুৱক পদ আছে এটা, পি আছে এটা, আৰু কিউ আছে 3টা, অৰ্থাৎ thrice p q q হ'ব, অৰ্থাৎ এনচাৰ হ'ব আমাৰ এইটো। নাম্বাৰ 3 দিয়া আছে, ইয়াত ধ্ৰুৱক পদ এটা আছে, এ আছে 2টা, বি 3টা, চি 2টা, অৰ্থাৎ 2a^2 b^3 and c^2, অৰ্থাৎ 2a^2 b^3 c^2, অৰ্থাৎ তুমি এইটো লিখিছা নে নাই? এইটো যদি লিখা নাই তেনেহ'লে কিন্তু তোমাৰ নাম্বাৰটো কাট যাব। যে নহওক, এবাৰ নাম্বাৰ 5ত দিয়া আছে, তলৰ ৰাশিবোৰৰ অনুপাত উলিওৱা। তলত কিছুমান ৰাশি দিয়া আছে আৰু ৰাশিৰ অনুপাত আমি উলিয়াব লাগে। তো তাৰ কাৰণে মই এনচাৰ শ্বীট এটা বনাইছোঁ, তোমালোকে চাবা যে সেইটো তুমি যে পৰীক্ষা দিছা এইটো বহীৰ লগত মিল আছে কি নাই, বা বেলেগ বিভিন্ন পদ্ধতিতো কিছুমানৰ হ'ব পাৰে, কিন্তু এনচাৰটো কিন্তু আমাৰ সদায় এটাই হ'ব। আৰু চাবা এনচাৰবিলাক আমাৰ লগত তোমাৰ মিলিছে না মিলা নাই। তো এয়া তুমি স্ক্রিনত দেখা পাইছা, মই কুৱেশ্যনছ নাম্বাৰ 5ৰ কিছুমান অংকটো এনেকৈ কৰিছোঁ। তো ইয়াত চোৱা, দিয়া আছে 1 নম্বৰত 24 দিন আৰু 36 দিন,
অর্থাৎ ইয়াত দিন যেহেতু একক অনুপাতৰ কোনো একক নাথাকে কিন্তু যেহেতু মিল আছে গতিকে আমি ইয়াতক কেনসেল কৰি দিওঁ। ইয়াৰ পিছত ইয়াতৰ অনুপাতটো হ'ব এনেকুৱা ধৰণৰ। এইবাৰ এইটো হৈছে আমাৰ পূৰ্ব পদ আৰু এইটো হৈছে আমাৰ উত্তৰ পদ, গতিকে ই ওপৰত উঠি গৈছে আৰু ই তলত আহি গৈছে, উত্তৰ পদটো তলত আৰু পূৰ্ব পদটো ওপৰত। এবাৰ চোৱা মই ইয়াত ছয় দিশ লঘিষ্ঠ কৰিছোঁ, ছয় ইয়াত মই ছয়বাৰ দিছোঁ আৰু ছয় ইয়াত চাৰিবাৰ দিছোঁ, দুই ইয়াত দুইবাৰ দিছোঁ আৰু দুই ইয়াত তিনিবাৰ দিছোঁ। তো মই কি পালোঁ, টু বাই থ্ৰী ইকুৱেল এইটো হ'ব তোমাৰ এনচাৰ। নেক্সট নাম্বাৰ টু, 50 চেণ্টিমিটাৰ আৰু 2 মিটাৰ। তো ইয়াত প্ৰথম যিটো ৰাশি আছে, প্ৰথম ৰাশিটো হৈছে 15 চেণ্টিমিটাৰ আৰু চেণ্টিমিটাৰটো আমাৰ মিটাৰত চাই সৰু, গতিকে ডাঙৰ এককটো আমি সৰু এককত কনভাৰ্ট কৰিম। যিহেতু দ্বিতীয় ৰাশিটো আমাৰ এককটো বেলেগ বেলেগ আছে ইয়াৰ লগত ইয়াৰ, গতিকে এই মিটাৰটোক আমি চেণ্টিমিটাৰলৈ কনভাৰ্ট কৰিম। গতিকে 2 মিটাৰ মানে 2 × 100 চেণ্টিমিটাৰ ইকুৱেল টু 200 চেণ্টিমিটাৰ, অৰ্থাৎ দ্বিতীয় ৰাশিটো হ'ব আমাৰ এইটোৰ, প্ৰথম ৰাশিটো হ'ব এইটো। এতেকে অনুপাত কি হ'ব, প্ৰথম ৰাশি ফাৰ্ষ্ট ৰাশি অনুপাত ছেকেণ্ড ৰাশি, এতেকে ফাৰ্ষ্ট ৰাশি আছে 50 আৰু এইটো আছে 200। এইবাৰ অনুপাত 50/ভগ্নাংশত কেনেকৈ হ'ব, ইয়াৰ যিটো পূৰ্ব পদ আছে এইটো ওপৰত যাব আৰু উত্তৰ পদটো তলত আহিব। মই ইয়াৰে জিৰো আৰু এই জিৰো কেনচেল কৰিছোঁ, 5 ইয়াত 1 বাৰ 5 ইয়াত 4 বাৰ, অৰ্থাৎ 1/4 ইকুৱেল টু 1:4। তো নিশ্চয় তোমাৰ এনচাৰৰ লগত মিলিছে চাগে মোৰটো। এইবাৰ কুৱেশ্যনছ নাম্বাৰ 3, তো 3 দিয়া আছে চোৱা, 1 কিলোগ্ৰাম আৰু 750 গ্ৰাম। তো ইয়াত দুটা ইউনিট আছে, একক দুটা আছে আৰু কিলোগ্ৰামটো গ্ৰামতকৈ ডাঙৰ। এতেকে আমি কি কৰিম, এই কিলোগ্ৰাম এককক আমি গ্ৰামত প্ৰকাশ কৰিম। এতিয়া প্ৰথম ৰাখি 1 কিলোগ্ৰাম দিয়া আছে, ইয়াক আমি গ্ৰামত নিয়াৰ কাৰণে 1000 পূৰণ কৰিছোঁ, অৰ্থাৎ 1000 গ্ৰাম পাইছোঁ। কাৰণ 1 কিলো বস্তুত 1000 গ্ৰাম পৰিমাণৰ বস্তুহে থাকে। এতিয়া দ্বিতীয় ৰাশিটো আছে 750 গ্ৰাম, এতিয়া চোৱা ইয়াৰে গ্ৰাম আৰু ইয়াৰে গ্ৰাম দিয়াই আছে, চ এইটো কেনচেল। এতিয়া অনুপাত কি হ'ব, 1000:750, এতিয়া 1000 ওপৰত গুচি যাব, 750 ডাউনত আহি যাব, এইটো জিৰো কেনচেল হৈ যাব। মই ইয়াত 5 ইয়াত দিছোঁ 15 বাৰ আৰু 5 দিছোঁ ইয়াত তোমাৰ 20 বাৰ দিছোঁ, আকৌ 5 দিছোঁ ইয়াতে 3 বাৰ আৰু ইয়াত দিছোঁ 4 বাৰ, যাই কেনে তুমি 4/3 পাবা, অৰ্থাৎ তুমি কি পাবা, 4:3 পাই যাবা। তো এই আছিল আমাৰ 5 নম্বৰৰ আটাইকেইটা সমাধান, নিশ্চয় তুমি গোটেইকেইটা এনেকুৱাই হৈছে এনচাৰ। তো আহা এবাৰ আমি কুৱেশ্যনছ নম্বৰ 6ত যাওঁ। তো কুৱেশ্যনছ নম্বৰ 6ত কি কৈছে চোৱা, কুৱেশ্যনছ নম্বৰ 6ত দিয়া আছে, তলৰ অনুপাতবোৰত প্ৰতিটোৰে 3টাকৈ সমতুল্য অনুপাত উলিওৱা। তলত কিছুমান অনুপাত দিয়া আছে আৰু এই প্ৰত্যেকটো অনুপাতৰ 3টাকৈ সমতুল্য অনুপাত উলিয়াব লাগে। তো সমতুল্য অনুপাত মই ওলাইছোঁ এক্সট্ৰা এটা পেপাৰত, চ' তোমাৰ তোমাৰ লগতো এনেকুৱা হৈছে নেকি, লেটছ মুভ। তো এনচাৰ টু দ্য কুৱেশ্যনছ নাম্বাৰ 6 সমাধান, নাম্বাৰ 1ত দিয়া আছে 3:4, এতিয়া 3:4ৰ আমি 3টা সমতুল্য ভগ্নাংশ আমি অৰ্থাৎ অনুপাত লিখিব লাগে। চ' 3/4 ইয়াৰ লগত একবাৰ আমি হৰ আৰু লবৰ লগত এটা সংখ্যাই পূৰণ কৰিছোঁ, ইয়াত কি পাই গৈছোঁ, 3 × 2=6, অৰ্থাৎ 2 ইয়াত যাব 3বাৰ আৰু 2 যাব ইয়াত 4বাৰ, যাই কেনে 3/4 অৰ্থাৎ একেই সমান। নেক্সট ইয়াত আমি আন এটা লৈছোঁ, এইবাৰ আমি 3 পূৰণ কৰিছোঁ, অৰ্থাৎ 3 ইয়াত যাব আৰু 3 ইয়াত ইমানবাৰ যাব। নেক্সট ইয়াত 3 আছে, ইয়াত 4 আছে, তো আমি এইবাৰ 4 পূৰণ কৰিছোঁ দুয়োটাৰ লগত। ইয়াত যদি তুমি 3 4 কেনচেল কৰা, ইয়াত যাব তোমাৰ 3 টাইমছ আৰু ইয়াত যাব 4 টাইমছ। তো তুমি এই গোটেইকেইটা চোৱা একে সমান আছে, গতিকে সমতুল্য ভগ্নাংশ অৰ্থাৎ ভগ্নাংশবিলাক এইবাৰ তুমি অনুপাতত লিখিব লাগে। তো কেনেকৈ লিখিবা, তুমি এনেকৈ লিখি দিবা, 3:4ৰ 3টা সমতুল্য অনুপাত, এটা 6/8, 9/12 আৰু 12/6, আৰু এইটো লিখি দিলে তোমাৰ এনচাৰটো হৈ গ'ল। এইবাৰ নাম্বাৰ 2ত দিয়া আছে চোৱা, নাম্বাৰ 2ত 7:9 দিয়া আছে, অৰ্থাৎ 7/9 আমি ইয়াত 1, 2, 3 বাৰ লওঁ। লোৱাৰ পিছত তুমি একবাৰ এইটো 7/9ৰ লগত একবাৰ 2 পূৰণ কৰবা, একবাৰ 3, 1 বাৰ 4, তো 7×2=14 হৈ গ'ল। তুমি যদি ইয়াত লঘিষ্ঠ কৰা, দেন 2 ইয়াত যাব 7 বাৰ আৰু 2 যাব ইয়াত 9 বাৰ, অৰ্থাৎ 7/9 পাই যাবা। ঠিক তেনেকৈ ইয়াতো 3 1 বাৰ পূৰণ কৰাৰ লগত 21, 9 যা 3=27, অৰ্থাৎ লঘিষ্ঠ কৰিলেও তুমি সেই একেই পাবা, ইয়াত 3 যাব ইয়াত 7 বাৰ আৰু 3 যাব ইয়াত 9 বাৰ, আকৌ 4 পূৰণ কৰিলে 4 ইয়াত 7 বাৰ, 4 ইয়াত 9 বাৰ। তো তুমি এইকেইটা ভগ্নাংশ বা এইকেইটা অনুপাতক তুমি 7/9 অৰ্থাৎ 7:9ৰ সমতুল্য অনুপাত বুলি ক'ব পাৰিবা, অৰ্থাৎ তুমি এনেকৈ লিখি দিবা, 7:9ৰ 3টা সমতুল্য অনুপাত হ'ল
এটা হব 14:18, এটা হব 21:27, এটা হব 28:36। তো এই আছিল আমার কোশ্চেন্স নাম্বার 6 এর সমাধান। এবার কোশ্চেন্স নাম্বার 7 চ মিশ্র অনুবাদ উলিয়াব। তো মিশ্র অনুবাদ আমি উলিয়া আগত ক্লাস করছো, তো আহা আমার পরীক্ষাত আহা কেটা কেনেকুয়া ধরনের হব আমি চাই। তো অ্যান্সার টু দ্য কোশ্চেন্স নাম্বার 7, তো অ্যান্সার টু দ্য কোশ্চেন্স নাম্বার 7 এর সমাধানত আমার এক নম্বর দিয়া আছে এটা 4:9, এটা 9:11, এটা 11:14। তো এইকেইটাক আমি ভগ্নাংশ আকারে লিখিছো 4/9 ইনটু, ইয়াত আমি পূরণ চিহ্ন ব্যবহার করছো আর ইহতক ভগ্নাংশ আকারে, ইয়াত এটু পূর্ব পদ এটু উত্তর পদ, ইয়াত এটু পূর্ব পদ এটু উত্তর পদ বহুয়ার পিছত ইয়াত চা এই 9 আর এই 9 ক্যান্সেল, তারে পিছত চারির মাজত 2 2 বার যায় আর চারির মাজ 14 মাজত 2 7 বার যায়, এই 11 আর 11 ক্যান্সেল। তো ইয়াত এটু লাইন তুমি লিখিব নালাগে, তথাপি মই তোমাক বুঝার কারণে ইয়াত উঠাই দিছি 2/1, অর্থাৎ উপরত গোটেকেইটা পূরণ করিলে তুমি 2 পাবা আর তলত পূরণ করিলেও 7 পাবা, অর্থাৎ 2:7। গতি এই এক নম্বরটোর মিশ্র অনুপাত হব 2:7। নেক্সট নাম্বার টু দিয়া আছে 2:7 আর 14:21, সো মাজত আমি মাল্টিপ্লাই চিহ্ন দিছো আর পূর্ব পদ উপরত দিছো, তো ঠিক তেনেকে বহাইছো আর লগিষ্ঠ হাত ইয়াত একবার, হাত ইয়াত 2 বার আর না যায়, না যায় যদি উপরত 2 2 গুণ 4 আর 21 একর লগত পূরণ করি 21 হব, অর্থাৎ 4:21। তো এই আছিল আমার কোশ্চেন্স নাম্বার 7 এর আটাইকেইটা সমাধান, নিশ্চয় তোমার পরীক্ষার বহির লগত সেমে আছে। নেক্সট, তো এবার কোশ্চেন্স নাম্বার 8, তো কোশ্চেন্স নাম্বার 8 দিয়া আছে খালি ঠাই পূর করা। তো ইয়াত চা 3:7 আছে, অর্থাৎ 3/7। এবার চা ইকুয়াল এবাকে পূর্বপদটো দিয়া হোৱা নাই, তো নাই যদি এটো খালি রাখা আর এটো 70 রাখা, তো হাতৰ লগত যেতিয়া তুমি 10 পূরণ করিবা তেতিয়া ইয়াত 70 হব নহয় জানো, তো 3 লগতো ইয়াত কি পূরণ করিব লাগিব, 10 পূরণ করিব লাগিব, তেনহলে ইয়াত কিমান হব 30 হব, অর্থাৎ 30/70, সেই কারণে এই খালি ঘরত 30 হয়েছে। তো ঠিক তেনেকে ইয়াত 6 2 গুণ 12 হয়েছে, তো 6.2 লগত যদি তুমি 2 পূরণ করা তেতিয়াহলে তুমি ইয়াত 13 পাবা, গতিকে এই খালি ঘরত 6.5 হয়েছে। ইয়াত আছে 1:5, ইয়াত 5 হয়েছে, ইয়াত পূর্ব পদ 1 আছে, ইয়াত 5 গুণ হয়ে গেছে, তার মানে 5 পূরণ হয়েছে, তেনহলে ইয়ার লগত 5 পূরণ হলে ইয়াত কি হব 25 হব। তো এই আছিল 8 নম্বরের খালি ঠাই, নিশ্চয় গোটেকেইটা অ্যান্সার তুমি শুদ্ধভাবে দিছ সাগে। তো এবার আমি কোশ্চেন্স নাম্বার 9 ডিসকাস করি। সো কোশ্চেন্স নাম্বার 9 কি দিয়া আছিল চাওয়া, তো কোশ্চেন্স নাম্বার 9 দিয়া আছে বীজগণিতীয় রূপত লিখা। তো ইয়াত বীজগণিতীয় আকারত লিখিব লাগে, আমার ভাষাত লিখা আছে যে এক্স অর 2 গুণের লগত ওয়াই অর 3 গুণ যোগ, অর্থাৎ 2x, অর্থাৎ এক্স অর 2 গুণ আর যোগ করিব লাগে ওয়াই অর 3 গুণ, অর্থাৎ 3x y। তো এটো হব অ্যান্সার, পি বর্গর পরা কিউ বর্গটো বিয়োগ করা, অর্থাৎ পি স্কোয়ার মাইনাস কিউ স্কোয়ার, স্কোয়ার মানে বর্গ। আকো এবার নাম্বার 3 দিয়া আছে সোয়া, এটো এক্স আর 3 বিয়োগ ফলটো, এক্স আর 3 বিয়োগ ফল, অর্থাৎ এক্স মাইনাস 3 পাশে পূরণ করিব, অর্থাৎ হোল এই এটা ইয়াত ব্রেকেট আছে মানে এই পাশটো এই সম্পূর্ণ এই পদটোর লগত কি হয়ে আছে পূরণ হয়ে আছে, তো তুমি এটুক এনেকে লিখিবা। এবার কোশ্চেন্স নাম্বার 10, কোশ্চেন্স নাম্বার 10 এক নম্বর দিয়া আছে যদি পি ইকুয়াল মাইনাস 1 তেন্তে পি কিউব মাইনাস পি স্কোয়ার প্লাস পি মাইনাস 1 এর মান কিমান। নাম্বার 2 দিয়া আছে এ স্কোয়ার প্লাস বি স্কোয়ার মান নির্ণয় করা যদি এ ইকুয়াল 4 আর বি ইকুয়াল 3 হয়। আকো নাম্বার 3 দিয়া আছে 5x + 7y মাইনাস জেড এর মান নির্ণয় করা যদি এক্স ইকুয়াল 1 আর ওয়াই ইকুয়াল 2 এন্ড জেড ইকুয়াল 3 হয়। তো মই এইটা সলিউশন এটা পেজত করিছো, তো তুমি একবার চাই লওয়া। তো অ্যান্সার টু দ্য কোশ্চেন্স নাম্বার 10 তুমি দেখাই পাইছা স্ক্রিনত। তো চোৱা ইয়াত সমাধানত আমাক দিয়া আছিল কি দিয়া আছিল, যদি পি ইকুয়াল মাইনাস 1 তেন্তে এইটোর মান কিমান হব উলিয়াব লাগে। সো আমি সমাধান ইয়াত সলিউশন আমি আগতে লিখি আলিছো, গতিকে দিয়া আছে আমার পি ইকুয়াল যত দেখা পাম তত মাইনাস 1, তো এইটো আমার এটা বহুপদ দিয়া গেছে, এতে পি কিউব অর্থাৎ পির ভ্যালুটো আমি ইয়াত বহাই দিছো, বাকি সব ঠিকই আছে, আমি তারপিছত ব্রেকেট উঠাই দিয়ার পিছত মাইনাসে মাইনাসে প্লাস আর ইয়াত যেহেতু স্কোয়ার আছে গতিকে ইয়াত মাইনাস 2টা পূরণ হয়ে আছে, তো মাইনাসে মাইনাসে ইয়াত প্লাস হয়ে গেছে, আকো মাইনাসে প্লাসে মাইনাস হয়ে গেছে, তো এনেকে চোৱা গোটেইকেইটা ইয়াত মাইনাস হয়ে গেছে, আলটিমেটলি ইয়াত মাইনাস 4 হব ইয়ার অ্যান্সার, তোমাৰটোৰ লগত নিশ্চয় মিলিছে চাগে। এবার নাম্বার 2, নাম্বার 2 দিয়া আছে এ ইকুয়াল 4 এন্ড বি ইকুয়াল 3, তেনেহলে এ স্কোয়ার প্লাস বি স্কোয়ার ইকুয়াল কিমান হব, অ্যান্সারত হব 25, কেনেকে হব তুমি চালে গম পাবা।
এভেন নাম্বার থ্রি দিয়া আছে এক্সর মান ওয়ান ওয়াইয়ের মান টু জেড ইকুয়াল থ্রি আর বহুবর্ত দিয়া আছে আমার ফাইভ এক্স প্লাস সেভেন ওয়াই মাইনাস জেড এতে ফাইভর ঠাইত ফাইভে আছে এক্সর ঠাইত আমি ওয়ান লৈছো কারণ এক্স ইকুয়াল ওয়ান দিয়া আছে ওয়াই ইকুয়াল টু লৈছো আর জেড ইকুয়াল থ্রি লৈছো সরল করার পিছত আমি ইয়াত নাইনটিন প্লাস পাইছো থ্রি মাইনাস তো আলটিমেটলি পজিটিভ সিক্সটিন হব ইয়ার আনসার তো এই আছিল আমার কুয়েশ্চন নাম্বার টেন এবার কুয়েশ্চন নাম্বার ইলেভেন তো কুয়েশ্চন নাম্বার ইলেভেনত দিছে যোগ করা তো মই আগতেই কৈছো যে যত যত কমা আছে তাত তুমি যোগচিন ব্যৱহাৰ কৰিবা এনেকে যোগচিন ব্যৱহাৰ কৰিবা তাৰে পিছত ব্ৰেকেটটো উঠাই দিবা উঠাই দিয়াৰ আগতে আগৰ চিনগিলাক তুমি লক্ষ্য কৰি ল'বা তো এনেকে তিনিওটা একে নিয়মেৰে হ'ব মই এটা পৃষ্ঠাত কৰি ৰাখিছোঁ আহা আমি একবাৰ চাই লওঁ তো এনচাৰ টু দ্য কুৱেশ্যন নাম্বাৰ ইলেভেন তো ইয়াত চোৱা সমাধানত আমাৰ দিয়াই আছে আমি ইয়াত লিখি লৈছোঁ এনেকে যত যত কমা আছে যোগচিন ব্যৱহাৰ কৰিছোঁ তাৰে পিছত সদৃশ পদবিলাক একলগ কৰিছোঁ গতিকে এটা এক যোগ বিয়োগ কৰাৰ পিছত আমি যিটো পাইছোঁ ইয়াত চোৱা ইয়াতো এক্স স্কুৱেৰ ৱাই আছে ইয়াত এক্স স্কুৱেৰ ৱাই আছে চ' নটা জমা বাৰটা ঋণ তো আল্টিমেটলি তিনিটা ঋণ থাকিব গতিকে ইয়াৰ এনচাৰত তুমি এইটোৱে লিখিবা তো নাম্বাৰ টু এ প্লাছ টুৱাইচ বি তাৰ পিছত কমা আছে আমি যোগচিন দিছোঁ ইয়াত চোৱা এইটো আছে লিখিছোঁ আকৌ যোগচিন দিছোঁ আৰু এইখিনি এটা ইয়াত লিখিছোঁ মাই প্লাছে মাইনাছে ইয়াত মাইনাছ হৈ গৈছে এনেকৈ চিনৰ পৰিৱৰ্তন হৈছে আৰু অৱশেষত আমি ট্ৰাইচ এ প্লাছ ফাইভ বি মাইনাছ টুৱাইচ চি পাইছোঁ তুমি ইয়াত ভালকৈ চালে বুজি পাবা আৰু নিশ্চয় মিলিছে তোমাৰ এনচাৰৰ লগত আৰু তিনি নম্বৰত দিয়া আছিলে যে এইখিনিৰ লগত এইখিনি যোগ কৰিব লাগে তো ইয়াত আমি কি কৰিছোঁ যোগ চিন ব্যৱহাৰ কৰিছোঁ তাৰে পিছত প্ৰত্যেকটো চিনৰ পৰিৱৰ্তন ঘটিছে তাৰে পিছত আমি সদৃশ পদবিলাক একলগ কৰিছোঁ সদৃশ পদ একলগ কৰাৰ পিছত আমি যোগ বিয়োগ কৰি যিমান ৰৈ গৈছে সেইটোৱে হ'ব আমাৰ ইয়াত আনচাৰ তো নেক্সট আমি এবাৰ আমি কুৱেশ্যন নাম্বাৰ বাৰ আলোচনা কৰিম চ' কুৱেশ্যন নাম্বাৰ বাৰত দিয়া আছে প্ৰথমটোৰ পৰা দ্বিতীয়টো বিয়োগ কৰা তো প্ৰথম ৰাখি এইটো দ্বিতীয় ৰাখি দুই নম্বৰত এইটো প্ৰথম ৰাখি এইটো দ্বিতীয় ৰাখি তিনি নম্বৰত ইয়াৰ পৰা এইখিনিক লৈ প্ৰথম ৰাখি আৰু এইটো দ্বিতীয় ৰাখি এতেকে ইহঁতৰ মাজত য'ত য'ত কমা দেখা পাইছ তাত তুমি কি কৰিবা মাইনাছ চিন বহাই দিব মাইনাছ চিন বহাই দিয়াৰ পিছত এইকেইটাক ব্ৰেকেট দি দিবা তাৰে পিছত নেক্সট আকৌ ব্ৰেকেটকেইটা উঠাই দিবা উঠাই দিয়াৰ পিছত ইয়াত মাইনাছে প্লাছে মাইনাছ হৈ যাব মাইনাছে প্লাছে ইয়াত মাইনাছ হৈ যাব তাৰপিছত সদৃশ পদবিলাক একলগ কৰি যোগ বিয়োগ কৰিবা যি ৰৈ যাব সেইটোৱে এনচাৰ তো মই এনচাৰটো উঠাই ৰাখিছোঁ তোমাৰ কাৰণে তুমি আৰু একবাৰ চাই লোৱা তো এনচাৰ টু দ্য কুৱেশ্যন নাম্বাৰ টুৱেল্ভ ইয়াত তুমি দেখা পাইছ তো এক নম্বৰৰ সমাধানটো হ'ব এইটো আৰু ইয়াৰ এনচাৰটো হ'ব মাইনাছ ফাইভ এক্স মাইনাছ ৱাই নেক্সট নাম্বাৰ টু ইয়াত দিয়া আছে মই ইয়াত উঠাই লৈছোঁ মাইনাছ কৰিছোঁ আৰু তাৰে পিছত আমি সদৃশ পদবিলাক একলগ কৰিছোঁ আৰু বৃহদৃশ পদবিলাক বেলেগ বেলেগ কৰিছোঁ কৰাৰ পিছত আমি এনচাৰত এইটো পাইছোঁ টুৱেণ্টি বি চি প্লাছ নাইন চি এ তো তোমাৰ এনচাৰৰ লগত এইটো চাগে কমফৰ্টেবল হৈছে নেক্সট আহা এবাৰ নাম্বাৰ থ্ৰীত আমাৰ কি কৈছে আমি এইটো চাই লওঁ নাম্বাৰ থ্ৰীত কৈছে যে আমাৰ দিয়াই আছিল নাম্বাৰ থ্ৰীত টুৱাইচ পি কিউ প্লাছ ছিক্স পি কিউ স্কুৱেৰ প্লাছ ফাইভ এইটো এটা পদ আৰু এইটো আনটো পদ ইয়াতে দুটাৰ মাজত বিয়োগ চিন দিব লাগে ইয়াত ব্ৰেকেটত ক্লজ কৰিব লাগে তাৰে পিছত চিনবিলাক মাল্টিপ্লাই কৰিব লাগে কৰাৰ পিছত সদৃশ পদবিলাক একলগ কৰিব লাগে কৰাৰ পিছত ধ্ৰুৱকবিলাক আমি একলগ কৰিছোঁ কৰাৰ পিছত আমি এনচাৰত এইটো পাইছোঁ নিশ্চয় তোমাৰ এনচাৰৰ লগত মিলিছে এইবাৰ আমি কুৱেশ্যন নাম্বাৰ নেক্সটটোত যাম আমাৰ নেক্সট কুৱেশ্যন নাম্বাৰত কৈছিল যে নেক্সট তেৰ নম্বৰ কুৱেশ্যনছত কৈছে এটা পৰীক্ষাত মুঠ নশ ষাঠিগৰাকী শিক্ষাৰ্থীৰ ভিতৰত সাতশ বিশগৰাকী উত্তীৰ্ণ হ'ল অৰ্থাৎ নশ ষাঠিজন ষ্টুডেণ্ট আছিল তাৰে ভিতৰত সাতশ বিশজনে পাছ কৰিছে এইবাৰ তোমাক এক নম্বৰত কুৱেশ্যন কৰিছে উত্তীৰ্ণ আৰু অনুতীৰ্ণৰ অনুপাত উলিওৱা ইয়াত কিমানজন পাছ কৰিছে আৰু কিমানজন ফেইল কৰিছে তাৰ এটা অনুপাত তুমি উলিয়াব লাগে নাম্বাৰ টুত কুৱেশ্যন কৰিছে উত্তীৰ্ণ আৰু মুঠ পৰীক্ষাৰ্থীৰ অনুপাত উলিওৱা তো এইটো মই সমাধান কৰি ৰাখিছোঁ তুমি এইবাৰ চেক কৰিব লাগে যে তোমাৰ লগত এক্সাম হলত পঢ়িৰ লগত যিটো এনচাৰ অংকৰ যিটো থট এইম এইটো ঠিক আছে নে নাই এনচাৰ টু দ্য কুৱেশ্যনছ নাম্বাৰ থাৰ্টিন তো এনচাৰ টু দ্য কুৱেশ্যনছ নাম্বাৰ থাৰ্টিনত সমাধানত মই ইয়াত ৰাখিছোঁ মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা কিমান আছিল নশ ষাঠিগৰাকী আছিল উত্তীৰ্ণৰ সংখ্যা সাতশ বিশ আছিল অনুতীৰ্ণৰ সংখ্যা নশ ষাঠি আছিল অনুতীৰ্ণৰ সংখ্যা নশ ষাঠিৰ পৰা সাতশ বিশ বাদ দিলে যি থাকিব সেইকেইগৰাকী কি হৈছে ফেইল কৰিছে এইবাৰ তুমি এতিয়া অনুপাত বুলি লিখিব পাৰা অনুপাত চোৱা প্ৰথম ৰাখি এইটো দ্বিতীয় ৰাখি এইটো তো ইয়াত আমি ভগ্নাংশত লৈ লৈছোঁ তাৰে পিছত কটাকটি কৰিছোঁ কৰি থ্ৰী বাই ওৱান পাইছোঁ অৰ্থাৎ তিনি অনুপাত এক হৈছে তো এইটো তোমাৰ উত্তৰৰ লগত নিশ্চয় মিলিছে আৰু তুমি লাষ্টত লিখি দিবা এনেকৈ নেক্সট টাইম
যে উত্তীর্ণ আর অনুত্তীর্ণর অনুপাত ইকুয়াল 3:1। সো আমি আজি যেটো কুয়েশ্চনস আলোচনা করে আছো আমার যেটো বছরিকিয়া এক্সাম আছে তার ভিতর কিন্তু এইবিল কুয়েশ্চনস থাকি পাব, কারণ যেহেতু এইটো চ্যাপ্টারে কি হব বছরিকিয়া পরীক্ষাত লাগিব নহয় জানো। তো তুমি যদি এতিয়াও যদি তোমার কনফিউজ আছে তুমি কনফিউজ বিলাক ক্লিয়ার করে লওয়া, কারণ এই ম্যাথমেটিক্স তোমার আকো এক্সাম ফেস করিব লাগিব। তো বি অ্যাটেনশন। তো এতিয়ালৈকে যিকেইজন ছাত্র স্ক্রিনত আছা তেওঁলোকৰ সুদূৰ ভৱিষ্যত মই কামনা করিলো, ধৈর্য সহকারে এতিয়া বহি আছা আৰু তুমি ইন্টাৰেষ্টেড যে তুমি ক্লাসটো লৈ আছা, থ্যাংক ইউ সো মাছ। 13 নম্বৰৰ 2 নম্বৰটো হব প্ৰথম ৰাখিটো আমাৰ ইমান আৰু দ্বিতীয় ৰাখিটো ইমান, চোৱা কুৱেশ্যনত দিয়া আছে। এইবাৰ ইয়াতে ইহঁতৰ অনুপাত হব 720:960। তো ভগ্নাংশ হিচাপে লৈছো আৰু লঘিষ্ঠ কৰিছো, কৰি মই 3/4 পাইছো। তো কেনেকে ইয়াত গৈছে তুমি চাব পাৰিবা। তো 3:4 অর্থাৎ উত্তীর্ণ আর মোট পরীক্ষার্থীর অনুপাত 3:4। তো এইটো হবো ইয়ার অ্যান্সার। এবার আমি 14 নম্বর কুয়েশন আলোচনা করি। এটা কামর 5/2 রিটাই করিল, রিটাই অলরেডি ইমানখিনি কাম করে লৈছে আর বাকি যিমানখিনি কাম আছে এইখিনি প্রণীতাই করিলে। এবার প্রশ্ন হল রিতা আর প্রণীতাই করা কামর অনুপাত উলিয়া। তো ইয়ার সমাধান অ্যান্সার টু দা কুয়েশন নাম্বার 14 মই ইয়াত রাখিছো ইয়ার সমাধান। তো সলিউশনত তুমি এনেকে লিখিবা প্রণীতাই করা কামর অংশ। তো প্রণীতাই এতেকে চা রিতার কামর অংশটো দিয়া আছে, টোটেল কামটো হৈছে এটা কাম, ইয়াৰে পৰা ইমান অংশ কোনে কৰিছে রিতাই কৰিছে। এতিয়া প্রণীতাই কিমান কৰিলে, রিতারখিনি বাদ দিব লাগিব, বাদ দিয়াৰ পিছত আমি এইটো পাইছো প্রণীতার কামর অংশ। এইবার রিতা আৰু প্রণীতার করা কামর অনুপাত অর্থাৎ তেওঁলোকৰ অনুপাত কি হব, রিতার অনুপাত 2:5 আনটো হব 3:5। এতিয়া এই দুই অনুপাতক আমি মিশ্ৰ অনুপাতৰ সৈতে লৈ যাম। এতিয়া 2/5 এণ্ড 3/5 আমি মাল্টিপ্লাই কৰি ইয়াত যিহেতু লঘিষ্ঠ নহব গতিকে আমি 2 + 3 = 6 এণ্ড 5 + 5 = 25 অৰ্থাৎ 6:25 হব ৰীতা আৰু প্ৰণীতাই কৰা কামৰ অনুপাত। তো এই আছিল কুৱেশ্চন নাম্বাৰ 14। এইবাৰ কাক বোলে লিখা চিত্ৰ আঁকিবা। তো ইয়াত চোৱা কাক বোলে লিখিব দিছে আৰু আমাক চিত্ৰ আঁকিব দিছে। এতিয়া ট্ৰেপেজিয়াম অৰ্থাৎ একযোৰা বাহু কি হৈ আছে, সমান্তৰাল হৈ আছে, আনযোৰা বাহু এতিয়া সমান্তৰাল হৈ আছে নে নাই সেইটো লৈ আমাৰ কোনো কথা নাই। তো তেনেকুৱা চতুৰ্ভুজক কি বুলি কোৱা হয়, বি চি ডি ট্ৰেপেজিয়াম বুলি কোৱা হয়। গতিকে তুমি এইখিনি লিখি দিলে এইটো হৈ যাব। তাৰে পিছত আয়ত, যে আয়তত দুইযোৰা বাহু বিপৰীত দুইযোৰা বাহু কি হয়, সমান হয়, এইটো যিমান লম্বা হ'ব তাৰ অপজিট ছাইডত থকাটো সিমান লম্বা হ'ব। তাৰে পিছত ইয়াত যিটো যিমানখিনি লম্বা হ'ব এইটো সিমানখিনি লম্বা হ'ব আৰু প্ৰতিটো কোণৰ মাপ এক সমকোণ হ'ব, তেনেবোৰ চতুৰ্ভুজক আয়ত বুলি কোৱা হয়। নেক্সট আছে বৰ্গ অৰ্থাৎ যাৰ চাৰিওটা বাহু এক সমান আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী, তাক কি বোলে, বৰ্গ বোলে। যিবোৰ চতুৰ্ভুজৰ চাৰিওটা বাহু সমান আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী, তেনেবোৰ চতুৰ্ভুজক বৰ্গ বুলি কোৱা হয়। তো একদম ইজি আছিল যাৰ কাৰণে মই আৰু এইটো পেপাৰত সমাধান ৰখা নাই। নেক্সট কুৱেশ্যন নম্বৰ 16ত দিয়া আছে চোৱা, এটা চতুৰ্ভুজৰ তিনিটা কোণৰ মাপ ক্ৰমে এটা 50, এটা 70 আৰু এটা 110, চতুৰ্থটো কোণৰ মাপ উলিয়াব লাগে। তো ইয়াৰ সমাধান মই ৰাখিছোঁ তোমালোকৰ বাবে, তোমালোক চাব লাগে তোমাৰ এনচাৰ শ্বীটৰ লগত ইয়াৰ মিল আছে নে নাই। এনচাৰ টু দা কুৱেশ্যন নম্বৰ 16 তুমি ইয়াত চাব পাৰিছা যে ইয়াত 16 নম্বৰ কুৱেশ্যনৰ সমাধান দিয়া আছে। তো মই সমাধান বুলি লিখি লৈছোঁ প্ৰথমতে, লিখাৰ পিছত তুমি ইয়াত চাব পাৰিবা দিয়া আছে চতুৰ্ভুজৰ কোনকেইটা ক্ৰমে ইমান। ধৰা হ'ল চতুৰ্থটো ক্ৰমে এক্স, যিহেতু আমি নাজানো তাৰে পিছত আমি কি কৰিছোঁ, চতুৰ্ভুজৰ কোন চাৰিটাৰ সমষ্টি 360 ডিগ্ৰী এইটো আমি জানো যিহেতু, তেনেহ'লে আমি চাৰিটা কোণ ইয়াত যোগ কৰিছোঁ, এটা 50, এটা 70, এটা 110, আনটো আমি ধৰি লৈছোঁ এক্স ইকুৱেল 360 হ'ব। তো আমি ইয়াত ধ্ৰুৱক কেইটা যোগ কৰিছোঁ আৰু চলক ৰাখিছোঁ ইয়াত, তো আমি 50, 70 আৰু 110 প্লাছ কৰাৰ পিছত 230 অৰ্থাৎ 230 পাইছোঁ আৰু এইটো এক্স আমাৰ ইয়াত আছে, নেক্সট আমাৰ ইয়াত ইকুৱেল 360। এবাৰ এক্স ইয়াত ৰাখি দিছোঁ, এক্স 230 ইয়াত প্লাছ আছিল, ইভাগে আহি মাইনাছ হৈছে, চ' এক্স ইকুৱেল 130। তো চতুৰ্থটো কোণৰ মাপ হ'ব 130 ডিগ্ৰী। তো এইটো হৈছে আমাৰ কুৱেশ্যন নম্বৰ 16ৰ সমাধান। তো এইবাৰ কুৱেশ্যন নম্বৰ 17ত চোৱা, কাষৰ এ বি চি ডিটো সামন্তৰিক, এইটো এটা সামন্তৰিক, ইয়াৰ কথা কোৱা গৈছে, ইয়াত এংগুল বি ইকুৱেল 55 ডিগ্ৰী, বাকী তিনিটা কোণৰ মাপ উলিওৱা। তো এই ক্ষেত্ৰত কি কৰিবা, সামন্তৰিকৰ বিপৰীত কোণবিলাক কি হয়,
समान है गति के एंगुल बी इक्वल एंगुल डी हम एंड एंगुल ए इक्वल एंगुल सी हम अर्थात एंगुल ए जिमानखिनि हम एंगुल सी सिमानखिनि हम और एंगुल बी जो 55 है देन एंगुल डी अल्सो भी 55। तो यार आरो बाकी दुटा कोन आमी केने के निर्णय करिम यार कारणे मैं प्रिपरेशन करी राखीछु तुम्ही जस्ट धैर्य सहकारे साबो लगे। तो आहा आमी यात क्वेश्चंस नंबर 16 यात आमी समाधान लय आइछु 17 आसिल क्वेश्चंस नंबर। तो समाधान धरा हल एतु मैं थलमूल के यात धरि लैछु ए बी सी डी एटा आमार की होय आसे समान्तरिक होय आसे जेहेतु समान्तरिकर विपरीत कोनबुर समान गति के यात एंगुल बी आरो एंगुल डी समान हबो नहय जानु तारे पिसत एंगुल ए टू एंगुल सी समान हबो कारण ए टू यार विपरीत को। तो एखिनि आरो एंगुल बी इक्वल एंगुल डी इक्वल 55 डिग्री एटु आमाक दिया आसे चित्र माज क्वेश्चनस दिया आसे नहय जानु। तो आको एबार तुमि सवा जेहेतु चतुर्भुज अंतकोण चारिटार समष्टि किमान हय 360 डिग्री हय अर्थात आमि जदि चारिटा कोण या जोग करू तेन हले आमि 360 बा এতেকে এঙ্গুল এ প্লাস এঙ্গুল বি মানে আমার কি মান 55 দিয়াই আছিল এঙ্গুল সি এতেকে সোয়া আমি করবাত লিখি লৈছিল ইয়াত যে এঙ্গুল এ আর এঙ্গুল সি এক সমান কারণ আহুন সামান্তরিকর বিপরীত কোণ গতিকে আমি সির পরিবর্তে আমি ইয়াত এ লিখিছো আর যেহেতু এঙ্গুল বি টু ডির সমান এঙ্গুল এ টু সির সমান এঙ্গুল বি যিমান হব এঙ্গুল ডিও সিমানে হব ইকুয়াল 36। তো এইটো লাইন আর এইটো লাইন একে আছে। এবার সোয়া ইয়াত এই 55 আর এই 55 যোগ করি 110 পাইছো আর ইয়াত আছে এ এটা আর ইয়াত আছে এ এটা তো টুয়াইস এ পাইছো ইকুয়াল 360। এবার সর টুয়াইস এ ইকুয়াল ইয়াত 110 প্লাস আছে এবাগে আহি মাইনাস হয়ে গেছে অর্থাৎ টুয়াইস এঙ্গুল এ ইকুয়াল টু 250 ডিগ্রি আমি পাই গেছো। এতে দুই আর এঙ্গুল এর মাজত পূরণ আছে এ ইয়াত রই গেল দুই টু ইয়াত আহি হরণ হয়ে গেছে অর্থাৎ দুই আড়াইশোর মাজত 125 বার হরণ যায় অর্থাৎ এঙ্গুল এ ইকুয়াল 125 ডিগ্রি অর্থাৎ এঙ্গুল এ যদি তোমার 25 ডিগ্রি হয় তেনহলে এঙ্গুল সি ইকুয়াল টু 125 ডিগ্রি হব আর এঙ্গুল এ ইকুয়াল 125 ডিগ্রি হব। গতিকে তুমি ইয়াত এবার লিখিবা যে এ বি সি ডি সামান্তরিকর বাকি কোন তিনিটার মাপ এটা হব এঙ্গুল এ ইকুয়াল 125 এঙ্গুল সি ইকুয়াল 125 এন্ড এঙ্গুল ডি ইকুয়াল 55 ডিগ্রি আর এঙ্গুল বি ইকুয়াল টু আমার দিয়াই আছে। এবার আমি নেক্সট কুয়েশনস এবার যেটো কুয়েশনস এটো হইছে আমার 18 নম্বর কুয়েশনস আহি পাইছো আমি। তো 18 নম্বরত কইছে 10.5 সেমিটার দৈর্ঘ্যৰ ৰেখাখণ্ড এডাল আঁকি সমানে চারি ভাগ কর। তো ইয়াৰ সমাধান মই কৰি ৰাখিছো তুমি নিশ্চয় চাব পাৰিবা আনসার টু দা কুয়েশনস নম্বৰ 18 তুমি ইয়াত চাব পাৰি আছা। তো ইয়াৰ কাৰণে মই কি কৰিছো প্ৰথমতে এ পৰা বি লৈকে আমি 10.5 সেমিটাৰৰ এটা ৰেখাখণ্ড অংকন কৰিছো তাৰে পিছত এ আৰু বিৰ পৰা মাজত চাই অলপ বেছি ব্যাসার্ধ লৈ আমি বৃত্তচাপ অংকন কৰিছো। বৃত্তচাপ অংকন কৰাৰ পিছত তলত আৰু ওপৰত দুয়ো ওপৰ আৰু তলত দুয়োতে আমি বৃত্তচাপ অংকন কৰাৰ ফলত সি আৰু ডি বিন্দুত কটাকটি কৰিছে চাপটোৱে। এতিয়া সি ডি সংলগ কৰি দিয়াৰ লগে লগে এ বিৰ ই বিন্দুত ছেদ কৰিছে। এইবাৰ ইৰ পৰা বিৰ মাজত আমি কি কৰিছো ই ইমানখিনি লৈ আটাইতকৈ বেছি ব্যাসার্ধৰ আমি ইয়াত আৰু ইয়াত বৃত্তচাপ অংকন কৰিছো আৰু চাপবিলাকে ক্ৰমে এইচ আৰু আই বিন্দুত কাটিছে আৰু এই বিন্দু দুটা একলগ কৰাৰ পিছত ই আৰু বিৰ পৰা বিৰ ৰেখা কে বিন্দুত কাটিছে আৰু কেটোৱে হৈছে মধ্যবিন্দু। ঠিক তেনেকৈ আমি বাকীকেইটা কৰিছোঁ কৰাৰ পিছত আমি ইয়াত সমান সমান চাৰিটা খণ্ড আমি ইয়াত পাইছোঁ তুমি দেখা পাইছোঁ আৰু এনেকৈ কি কৰা হয় তোমাৰ এনচাৰটো চাগে এনেকুৱাই হৈছে চিত্ৰটো এনেকুৱাই হ'ব কাৰণ তোমাক ইয়াত স্কেল ব্যৱহাৰ কৰিবলৈ মানা কৰিছে তুমি ইয়াত কম্পাছ প্ৰটেক্টৰৰ কম্পাছৰ সহায়ত তুমি এইটো সমাধান কৰিব লাগিব। তো এয়া আছিল আমাৰ এইটোৰ সমাধান। নেক্সট চোৱা 19 নম্বৰ কুৱেশ্চনছত দিয়া আছে কোন মাপক ব্যৱহাৰ নকৰাকৈ স্কেল আৰু কম্পাছৰ সহায়ত তলত দিয়া মাপৰ একোটিকৈ কোণ অংকন কৰা অংকন প্ৰণালী লিখিবা। তো ইয়াৰ সমাধান মই আগতে ক্লাছ কৰিছোঁ মই ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে সম্পূৰ্ণ ক্লাছ তাত আছে তুমি যদি চোৱা নাই তেনেহ'লে চাই ল'বা আৰু যদি চাইছ তেনেহ'লে এনচাৰত তুমি 100% লিখি যাওঁ। তো এইবাৰ এই 19 নম্বৰলৈকে আমাৰ টোটেল 90 মাৰ্ক আছিল 90 মাৰ্কৰ এই সমাধান আৰু আভ্যন্তৰীণ মূল্যাংকন এইটো তোমাৰ টিচাৰে তোমাক কিবা প্ৰজেক্ট কিবা কাম দিব তাৰ ওপৰত এইটো নাম্বাৰ ধাৰ্য কৰিব। তো আজিৰ ক্লাছটো আছিল এইখিনিয়ে আৰু এতিয়ালৈকে যিজন স্ক্ৰীণত আছা তেওঁক ধন্যবাদ জনাইছোঁ আৰু তোমাৰ সুদূৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি আজি এইখিনিয়ে ৰাখিছোঁ। জয় অসম।